আইচিচি বিশ্বকাপত ভাৰতীয় দলৰ দুৰ্দান্ত প্ৰদৰ্শনৰ মাজতেই অসমৰ ক্ৰিকেটপ্ৰেমীসকললৈ এক ভাল খবৰ আছে। 28 নৱেম্বৰত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত হ'বলগীয়া টি টুৱেণ্টি শৃংখলাৰ খেলখন অনুষ্ঠিত হ'ব গুৱাহাটীৰ বৰখাপাৰা ষ্টেডিয়ামত। ইতিমধ্যে আজিৰে পৰা অসম ক্ৰিকেট সন্থাই বুক মাই শ্ব'ৰ জৰিয়তে টিকট মুকলি কৰিছে। ষ্টুডেণ্টৰ বাবেও বিশেষ টিকেট ৰাখিছে আৰু সেই টিকটখিনিৰ মূল্য হ'ব 500 টকা। ইয়াৰ উপৰি 750 টকা, 1500 টকা, 2000 টকা, 3000 টকা আৰু 4000 টকালৈ টিকটৰ ব্যৱস্থা কৰিছে অসম ক্ৰিকেট সন্থাই। আমি পুনৰ কৈছোঁ যে বিশ্বকাপৰ পিছতে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত ঘৰুৱা টি টুৱেণ্টি শৃংখলা অনুষ্ঠিত হ'ব। শৃংখলাৰ এখন খেল গুৱাহাটীৰ বৰখাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। কিন্তু এতিয়ালৈ কোনটো দলে বা কোনসকল খেলুৱৈয়ে টি টুৱেণ্টি শৃংখলাটোত অংশগ্ৰহণ কৰিব বা ঘোষিত ভাৰতীয় টি টুৱেণ্টি দলটো এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। কিন্তু তাৰ মাজতে ক্ৰিকেটপ্ৰেমীসকলক ক'ব লাগিব যে ৰিয়ান পৰাগৰ এইবাৰ ভাৰতীয় দলত মূল একাদশত নহ'লেও 15-জনীয়া তালিকাত স্থান পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু 28 নৱেম্বৰৰ গুৱাহাটীৰ বৰখাপাৰা ষ্টেডিয়ামত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ টি টুৱেণ্টি খেলখন অনুষ্ঠিত হ'ব। আৰু আজি ৰাতিপুৱাৰ ভাগৰে পৰাই অসম ক্ৰিকেট সন্থাই দৰ্শকসকলৰ বাবে টিকট মুকলি কৰি দিছে। এই সন্দৰ্ভত অসম ক্ৰিকেট সন্থাৰ সভাপতি তৰংগ গগৈয়ে কি মন্তব্য আগবঢ়াইছিল, টিকেটৰ ক্ষেত্ৰত কেনেকুৱা ৰেহাই কৰা হৈছে বা ষ্টুডেণ্টৰ টিকটৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা কৰা হৈছে, সকলো মন্তব্য আগবঢ়াইছে। আমি আপোনালোকক তৰংগ গগৈৰ সেই মন্তব্যসমূহ দেখুৱাব লৈছোঁ। ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত টি টুৱেণ্টি বা এখন ছিৰিজ ভাৰতত অনুষ্ঠিত হ'ব আৰু ভাৰতীয় ক্ৰিকেট দল ৱৰ্ল্ড কাপত খুব ভাল খেলি আছে, দেখি খুব ভাল লাগিছে। এইধৰণৰ প্ৰদৰ্শন তেখেতলোকে দেখাইছে, এখনো মেটছ হাৰা নাই। মই আশা কৰোঁ ভাৰত দল এবাৰ ৱৰ্ল্ড কাপত চেম্পিয়নো আহিব। তাৰ লগে লগেই ভাৰতৰ দল আমাৰ অসম গুৱাহাটীলৈ বৰখাপাৰা যি আমাৰ গুৱাহাটী গ্ৰাউণ্ড তালৈ আহিব। তাত এখন টি টুৱেণ্টি মেটছ অনুষ্ঠিত হ'ব 28 নৱেম্বৰ তাৰিখে আৰু তাৰ এতিয়ালৈকে দল ঘোষণা হোৱা নাই, কাৰণ দলত কোন থাকে নাথাকে এইটো সময়ত কোৱাৰ অসুবিধা। কিন্তু আমি আজি ৰাতিপুৱা 9 বজাৰ পৰা বুক মাই শ্ব'ত টিকেট মুকলি কৰিছোঁ। মিনিমাম 500 টকাৰ টিকেট মূল্য, ছাত্ৰ ছাত্ৰীৰ বাবে 2000 টিকেট থাকিব, মেক্সিমাম 4000 টকালৈকে টিকেট আছে। তাৰ মাজতে 1500 টকীয়া টিকেটো আছে, 2000 টকীয়া টিকেটো আছে। অসমৰ ৰাইজে খুব এতিয়া ইতিমধ্যে যিহেতু এবাৰ ক্ৰিকেটৰ ভাল ক্ৰেজ হৈ আছে, ইণ্ডিয়ান দলে ভাল খেলিছে, ভাবোঁ টিকেটৰ খুব নাটনিও হ'ব আৰু খুব দৰ্শক হাউচফুল হ'ব। সেইকাৰণে আমি আগতীয়াকৈ, সাধাৰণতে ৱৰ্ল্ড কাপ খেল শেষ হোৱাৰ পাছত বহুতে ভাবিছিলে মুকলি হ'ব, কিন্তু আমি আগতীয়াকৈ মুকলি যাতে যিসকল অনুৰাগীয়ে খেল চাই ভাল পায় খৰতকীয়াকৈ টিকেট ক্ৰয় কৰিব পাৰে আৰু বুকিং কৰিব পাৰে। বুক মাই শ্ব'ৰ যোগেদি এই টিকেটবিলাক এভেইলেবল ৰাতিপুৱা 9 বজাৰ পৰা হৈছে। ইমিডিয়েট ৰাইজক মই এইটো আহ্বান কৰোঁ যাতে টিকেটবিলাক আহি ক্ৰয় কৰি ভাৰতীয় দলটোক জিকাৰ পাছত যেতিয়া আমাৰ ইয়ালৈ আহিব, আমি সেই উৎসাহ বা সেই সম্বৰ্ধনা বা সেই চিয়েৰিংটো তেখেতলোক আমি শুভেচ্ছা দিব পাৰিম, যাতে ৱৰ্ল্ড কাপ উইনিং টীম নাহ অসমলৈ আহিব। মই ভাবোঁ আমি দলটোক, মই ভাৰতীয় দলক শুভেচ্ছা আপোনালোকৰ যোগে জনাইছোঁ আৰু আশা কৰোঁ এখন ভাল খেল আমি অনুষ্ঠিত কৰিব পাৰিম।